নমস্কাৰ সকলোকে আজি পুনৰ বহুত দিনৰ মূৰত মোৰ ভাতৰ কাহিয়ে হৈতে আপোনালোকৰ ওচৰলৈ আকৌ এবাৰ আহিলো আৰু সকলোৱে মৰম দিব বুলি আশা ৰাখিছো আগতে যিমানবোৰ ভিডিঅ'ত মোৰ মৰম দিছে আপোনালোকে বহুত বহুত ধন্যবাদ অশেষ অশেষ ধন্যবাদ তাৰ বাবে আৰু আজিৰ ভিডিঅ'টো ভাল পালেও বেয়া পালেও এটা লাইক এটা কৰি দিব বুলি আশা কৰিছো আৰু ভাল পাইছে নে বেয়া পাইছে কমেন্ট এটা জনাই দিব আৰু লগতে প্লিজ কমেন্ট কৰি জনোৱাৰ লগতে নতুন বন্ধু বান্ধৱীসকলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলো আৰু আজি মোৰ ভাতৰ কাহিত মানে মই লগত লৈ লৈছো এয়া হল ৰঙালাও মাছেৰে হতে ৰঙালাওৰ আঞ্জা আৰু ইয়াতে আছে মণিপুৰী ইৰম্বা কচু গুটি তাৰমানে ইৰম্বা হয় খুব জ্বলা দি পেলাই তাৰমানে ইৰম্বা কৰা হয় চাটনি হয় দেই এইটো ইৰম্বা মানে কি মোৰ ভিডিঅ' বিলাকত আপোনালোকে মোৰ ৰেচিপিজ বিলাক পাই যাব আপোনালোকে ইৰম্বা মানে কি হয় গম পাই যাব আৰু এইটো হল কচুৰ ইৰম্বা তাৰপিছতে লগত লৈ লৈছো এই সালাড থোপা লৈ লৈছো গাজৰ বিট তাৰপিছতে বন্ধাকবি আৰু মাছ তাৰমানে এইটোত অলপমান লবলৈ অসুবিধা হয় হে মানে মাছৰ পিচটো মই কাহিখনত লৈ লৈছো গতিকে মই আৰম্ভ কৰি দিও বহুত দেৰি নকৰাকৈ গতিকে আৰম্ভ কৰি দিও কিহে আৰম্ভ কৰো আগতে ৰঙালাও দি আৰম্ভ কৰি লওঁ ভাত পানী খালে নে আপোনালোকে প্ৰথম কৰা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম মাছ অলপ মানে আৰু ভাত এমুঠি হৈতে এয়া আপোনালোকে লৈ বুলি আগবঢ়ালো পৰিয়ে থাকিলে এতিয়া মই খাই দিও আপোনালোকে চাই থাকক মোৰ বান্ধৱী এজনে কৈ আছিলে তোমাৰ ভাত খোৱাৰ হেৰিটো বৰ ভাল লাগে ভাত খোৱা ভিডিঅ' বনাবাচোন বুলি বহুত দিন মই বনোৱাই নাছিলো তাকে আজি বনাই দিলো তাইৰ মানে এতিয়ালৈকে চেনেল নাই তাইও তাৰমানে চেনেল খুলিব বিচাৰিছে তাই চেনেল খুলিলে আপোনালোকক মই লিংকটো দি দিম বাৰু যেতিয়া খোলে আপোনালোকে সাপোৰ্ট কৰিব পাৰিব খুব ধুনীয়া হৈছে বিট মোৰ প্ৰিয় মই বিট খাই মই বিৰাটেই ভাল পাওঁ মোবাইলটো বেয়া হোৱাৰ বাবে ভিডিঅ' কেইটা মই ভালকে বনাব পৰা নাই
বহুত টেষ্টি আছে জ্বলা হ'লে মই ভাল পাওঁ খাই খুব জ্বলা দি বনোৱা যায় যে সেইটো কাৰণে মই বিৰাটেই ভাল পাওঁ আৰু ৰঙালাওটো টেষ্টি আছে কিন্তু ৰঙালাওটোত মানে মই জলকীয়া দিয়া নাছিলোঁ আমাৰ ছোৱালী দুজনী খাবৰ কাৰণে ছোৱালী দুজনীয়ে খাই যে সেইটো কাৰণে মই দিয়া নাছিলোঁ মাছৰ কাঠবোৰ বাছোঁতে বহুত টাইম লাগে দেই বন্ধাকবি বহুত মাছ আহিলেচোন এপিচ দুপিচ 3 পিচমান মাছেই আহিলে মই গমেই নাপালোঁ মোৰ কাৰণে ভাল হ'ল আৰু মাছৰ কাঠকেইটা বাছোঁতে খালি টাইম লাগিব নজনাকৈয়ে তাৰমানে মই লওঁতে এপিচহে লৈছোঁ কিন্তু 3 পিচ আহি গৈছে আজি ভাগ্যটো ভাল মেকুৰীটোৱে বৰ দিগদাৰ দিছে দেই আগতে বিট খাই মই ভাল পোৱা নাছিলোঁ মোৰ মাজতে হিমোগ্লোবিন বহুত কমি গৈছিলে কমি যাওঁতে তেতিয়া তাৰমানে কেতিয়া শিকিলোঁ ক'ব গ'লে বিট আনিছিলে এখেতে বহুত মানে বেয়া পাওঁ যদিও তাৰমানে পুৰা একদম হেৰি হিমোগ্লোবিনটো হওক বুলি পুৰা বিট খোৱা গৈছিল তেতিয়াৰে পৰা মানে একদম বিট মানে প্ৰিয় হ'ল আৰু প্ৰথমতে অলপমান গুণ পাইছিলোঁ সেইটো গুণটো এতিয়া মই নাপাওঁ সেইটো গুণ যোনটো গুণ আহে ন সেইটো গুণটো এটা মানে মই বেয়া পাইছিলোঁ পিছে এতিয়া ভাল পাওঁ সেইটো গুণটো মানে বেয়া নাপাওঁ এতিয়া ভালহে পাওঁ তাৰমানে
ভাতকেইটা খাব নোৱাৰো বুলি ভাবিছিলোঁ পিছে লাহে লাহে কৰি গোটেইকেইটা আৰু গোটেই একদম ইঞ্জিনত সোমাই গৈছে আৰু একদম ইঞ্জিন চাফা পাৱাৰ আছে ইঞ্জিনৰ মোৰ খোৱা হৈ গ'ল আৰু আপোনালোকৰ চালে কেনে লাগিছে কেনে হৈছে আজি মোৰ খোৱাৰ ভিডিঅ'টো প্লিজ কমেণ্ট কৰিব নাপাহৰিব একদম নাকেদি পানী বৈ গৈছে গতিকে ইমানটো মানতে মই মোৰ আজিৰ খোৱাৰ ভিডিঅ'টো সামৰি মাৰিছো আৰু বহুত গিটা আছিলে কিন্তু খাব নোৱাৰিম বুলি ভাবিছিলোঁ কিন্তু খাই গৈ আছো আৰু একদম সোমাই গৈ আছে পেটলে ভাত এনেকুৱা হৈছে আৰু গতিকে ইমানটো মানতে টাটা বাই বাই দিলোঁ সকলোৱে প্লিজ সাপোৰ্ট কৰিব ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে প্লিজ শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ ইমানটো মানতে টাটা বাই বাই